নমস্কাৰ সর্বধসকল এন স্টাডি পয়েন্টলৈ আপোনালোক সকলোকে মই স্বাগতম জানাইছো। আজি পুনৰ আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এটা ভাল খবৰ লৈ আহিছো। সর্বধসকল আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ যি ডিএ বৃদ্ধি পাবলগীয়া আছে সেই ডিএ 1% বেছিকৈ বৃদ্ধি হ'ব। গতিকে সর্বধসকল বলক আমি এই ভিডিঅ'ৰ জৰিয়তে সম্পূৰ্ণ বিষয়খিনি জানি লওক যে আমাৰ ডিএ কিমান পাৰ্চেণ্ট বৃদ্ধি পাব, অৰ্থাৎ জুলাই মাহৰ যি ডিএ বৃদ্ধি পাবলগীয়া আছে সেই ডিএ কিমান পাৰ্চেণ্ট বৃদ্ধি হ'ব। তাৰ লগতে সর্বধসকল আপোনালোকক এটা অনুৰোধ, যদি আমাৰ এই ভিডিঅ'টো চাই ভাল পায় বা কিবা এটা কথা জানিব পাৰে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত আমাক প্ৰেৰণা যোগাব। আৰু যিসকল চাৰ্ভেদেউ আমাৰ এই চেনেলটোলৈ নতুনকৈ আহিছে তেওঁলোককো অনুৰোধ, পৰৱৰ্তী সময়ত আপোনালোকে চৰকাৰী চাকৰিয়ালসকলৰ বিভিন্ন খবৰসমূহ সম্পূৰ্ণ শুদ্ধ তথ্যৰ পৰা পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বটনটো অন কৰি ল'ব। গতিকে বলক আমি মূল বিষয়লৈ আগবাঢ়ি যাওঁ। চাৰ্ভেদেউসকল আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ ডিএ বৃদ্ধি সম্বন্ধীয় আজিৰ যি খবৰটো আছে সেই খবৰটো এই পত্ৰখনতে প্ৰকাশ পাইছে। গতিকে পত্ৰখনৰ ওপৰত চাব দিয়া আছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰী অফ লেবাৰ এণ্ড এমপ্লয়মেণ্ট লেবাৰ ব্যুৰো, আৰু এই পত্ৰখন প্ৰকাশ কৰিছে 31 আগষ্ট 2022, অৰ্থাৎ 31 আগষ্টত এই পত্ৰখন প্ৰকাশ কৰিছে। গতিকে বলক আমি এই পত্ৰখন অসমীয়াত অনুবাদ কৰি পঢ়ি চাওঁ। প্ৰথমতে কৈছে প্ৰেছ বিজ্ঞপ্তি, উদ্যোগিক শ্ৰমিকৰ বাবে গ্ৰাহক মূল্য সূচাংক জুলাই 2022ৰ তথ্য, অৰ্থাৎ সূচাংক। তাৰপিছত ইয়াত কৈছে চাব দেশৰ 85টা উদ্যোগিকভাৱে গুৰুত্বপূৰ্ণ কেন্দ্ৰত বিস্তৃত 317খন বজাৰৰ পৰা সংগ্ৰহ কৰা খুচুৰা মূল্যৰ ভিত্তিত প্ৰতিমাহে উদ্যোগিক শ্ৰমিকৰ বাবে গ্ৰাহক মূল্য সূচাংক সংকলন কৰি আহিছে লেবাৰ ব্যুৰোৱে। 88টা কেন্দ্ৰ আৰু সৰ্বভাৰতৰ বাবে সংকলিত কৰা এই সূচাংক পৰৱৰ্তী মাহৰ শেষৰ কৰ্মদিনত প্ৰকাশ কৰা হয়। এই প্ৰেছ বিজ্ঞপ্তিটোত জুলাই 2022 মাহৰ, অৰ্থাৎ জুলাই মাহৰ সূচাংক প্ৰকাশ কৰা হৈছে। তাৰপিছত তলৰ পেৰাগ্ৰাফটো চাব, এই পেৰাগ্ৰাফটোতেই পত্ৰখনৰ মূল বিষয়খিনি আছে। ইয়াত কৈছে জুলাই 2022ৰ বাবে সৰ্বভাৰতীয় CPIW 0.7 পইণ্ট বৃদ্ধি হৈ 129.9লৈকে হৈছেগৈ। এক মাহৰ শতাংশৰ পৰিৱৰ্তনৰ ক্ষেত্ৰত ই পূৰ্বৰ মাহৰ তুলনাত 0.54% বৃদ্ধি হৈছে, যিটো বছৰৰ আগৰ সংশ্লিষ্ট মাহৰ মাজত 0.90% অৰ্থাৎ 90% বৃদ্ধিৰ তুলনাত বৃদ্ধি পাইছে। তাৰপিছত একেবাৰে শেষৰ পেৰাগ্ৰাফটো চাব, ইয়াত কৈছে মাহটোৰ বছৰৰ পিছত বছৰ ধৰি মুদ্ৰাস্ফীতি 5.78% বিপৰীতে বিগত মাহৰ তুলনাত 6.16% আৰু পূৰ্বৰ বছৰৰ সংশ্লিষ্ট মাহৰ ভিতৰত 5.26%। একেদৰে খাদ্য মুদ্ৰাস্ফীতি 5.96% বিপৰীতে বিগত মাহৰ 6.70% আৰু এবছৰৰ পূৰ্বে সংশ্লিষ্ট মাহৰ ভিতৰত 4.91%। চাৰ্ভেদেউসকল আমাৰ জুলাই মাহৰ যি AICPINৰ সূচাংক আছিল সেই সূচাংক 31 আগষ্টত প্ৰকাশ পাইছে। এই সূচাংক 0.7 বেছিকৈ বৃদ্ধি হৈছে। আগৰ সূচাংক আছিল, অৰ্থাৎ জুন মাহলৈকে AICPINৰ সূচাংক আছিল 129.2, আৰু জুলাই মাহৰ এই 0.7 বৃদ্ধি হৈ গৈ 129% হৈছেগৈ। পূৰ্বৰ মাহৰ তুলনাত 0.54% বৃদ্ধি পাইছে। গতিকে চাৰ্ভেদেউসকল আমাৰ AICPINৰ আগৰ ৰিপৰ্টকেইটা চাব, জানুৱাৰী 2022ত সূচাংক আছিল 125.1, সেই অনুসৰি ডিএ হৈছিল 35%। ফেব্ৰুৱাৰী 2022ত আছিল সূচাংক 125, ডিএ হৈ গৈছিল 35.63। মাৰ্চ 2022ত সূচাংক আছিল 126, সেই অনুসৰি ডিএ আছিল 36.21। এপ্ৰিল 2022ত AICPINৰ সূচাংক হৈ গৈছিল
127.7 সেই অনুসৰি দিয়া হয় 36.91। মে 2022ৰ এ আই চি পি আইনৰ সূচাংক আছিল 129, সেই অনুসৰি আমাৰ ডিএ হৈ যায় 37.68। জুন অৰ্থাৎ আমাৰ জুন 2022ত এ আই চি পি আইনৰ সূচাংক আছিল 129.2, সেই অনুসৰি আমাৰ ডিএ বৃদ্ধি হ'বলগীয়া হয় 38.36। আৰু আমাৰ এই আগষ্টত যিটো প্ৰকাশ পাইছে অৰ্থাৎ জুলাই মাহৰ যিটো এ আই চি পি আইনৰ সূচাংক প্ৰকাশ পাইছে সেই অনুসৰি আমাৰ সূচাংক হৈ যায় 129.9। আৰু সেইবাবেই আমাৰ ডিএ 1% বৃদ্ধি হ'ব অৰ্থাৎ 39% হৈ যাব। গতিকে সৰ্বধসকল, এইখিনিতে আপোনালোকক এটা কথা জনাব বিচাৰিছোঁ যে আমাৰ ডিএ বছৰত দুবাৰকৈ বৃদ্ধি হয় আৰু সেই ডিএ এ আই চি পি আইনৰ সূচাংক অনুযায়ী বৃদ্ধি হয়। জানুৱাৰীৰ পৰা জুনলৈকে যি সূচাংক হয় সেই সূচাংক অনুসৰি আমাৰ জুলাইত ডিএ বৃদ্ধি হয় আৰু আমাৰ জুলাইৰ পৰা ডিচেম্বৰলৈকে যি সূচাংক হয় সেই অনুসৰি আমাৰ পৰৱৰ্তী ডিএ বৃদ্ধি হয়। এনেকৈ বছৰত দুবাৰ ডিএ বৃদ্ধি হয়। গতিকে আমাৰ জুন 2022লৈকে অৰ্থাৎ জানুৱাৰী 2022ৰ পৰা জুন 2022লৈকে আমাৰ এ আই চি পি আইনৰ সূচাংক আছে 129.2, সেই অনুসৰি আমাৰ ডিএ বৃদ্ধি হ'ব অৰ্থাৎ জুলাই মাহৰ পৰা যি ডিএ পাবলগীয়া আছে সেই ডিএ আমি পাম 38% অৰ্থাৎ 4% বৃদ্ধি হ'ব। আৰু পৰৱৰ্তী সময়ত আমাৰ জুলাই মাহৰ যিটো সূচাংক প্ৰকাশ পাইছে সেই সূচাংক অনুসৰি 1% ডিএ বেছিকৈ বৃদ্ধি হৈছে আৰু সেইটো আমি জুলাইৰ পৰা ডিচেম্বৰলৈকে যিমান সূচাংক হ'ব এ আই চি পি এনৰ সূচাংক হ'ব সেই অনুসৰি পৰৱৰ্তী ডিএত আমি লাভ কৰিম। গতিকে সৰ্বধসকল, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পাইছে অনুগ্ৰহ কৰি কমেণ্ট কৰি জনাই দিব। যদি ভিডিঅ'টো চাই ভাল পাইছে বা কিবা এটা কথা জানিব পাৰিছে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত আমাক প্ৰেৰণা যোগাব। আৰু যিসকল সৰ্বধ আমাৰ এই চেনেললৈ নতুনকৈ আহিছে তেওঁলোককো অনুৰোধ, পৰৱৰ্তী সময়ত আপোনালোকে চৰকাৰী চাকৰিয়ালসকলৰ বিভিন্ন খবৰসমূহ সম্পূৰ্ণ শুদ্ধত্বৰ ওপৰত পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বটনটো অন কৰি ল'ব। গতিকে আপোনালোক ভালে থাকক, কুশলে থাকক তাৰে কামনা কৰি আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ। ধন্যবাদ।